সম্প্ৰীতিৰ মিলনভূমিয়ে হৈছে এখন অসম পুনৰবাৰ হিন্দু মুছলমানৰ মাজত সম্প্ৰীতি তাৰ নিদৰ্শন দেখিবলৈ পোৱা গ'ল এইবাৰ ঢিঙত দেখিবলৈ পোৱা গ'ল হিন্দু মুছলমানৰ সম্প্ৰীতিৰ নিদৰ্শন এটা সঁচাকৈয়ে ভাল খবৰ সমাজৰ হিতৰ বাবে একত্ৰিত হৈ হিন্দু মুছলমানৰ দুৱা প্ৰাৰ্থনা একত্ৰিত হ'ল হিন্দু মুছলমান পুৱাৰে পৰা ধাৰাবাহিকভাৱে কুৰাণ পাঠ মুছলমান ধৰ্মাৱলম্বী লোকসকলৰ মাজত আৰু ইয়াৰ বিপৰীতে নাম কীৰ্তন কৰি প্ৰাৰ্থনা কৰিবলৈ ওলাই আহিছে হিন্দু ৰাইজ একেলগে একেখন মঞ্চত দেখিবলৈ পোৱা গ'ল হিন্দু আৰু মুছলমানক হিন্দু মুছলমান ভাই ভাই বুলি ওলাই আহিল সৰ্বধৰ্মীয় ৰাইজ হিন্দু লোকৰ লগতে বাঙালী লোকেও যোগদান কৰিব সৰ্বধৰ্মীয় প্ৰাৰ্থনাত ঠিঙৰ চমুৱা গাঁৱত হিন্দু মুছলমান সকলো ৰাইজে দেখুৱাইছে সম্প্ৰীতি নিদৰ্শন যি নিদৰ্শনক লৈ এতিয়া ৰাজ্যজুৰি ব্যাপক চৰ্চা আৰম্ভ হৈছে ঠিঙৰ নগাঁও গড়কপ্তানী পথত সঘনাই হোৱা পথ দুৰ্ঘটনা ৰোধৰ বাবে এই বিশেষ প্ৰাৰ্থনা সভা আয়োজন কৰা হৈছে বিগত তিনি মাহত শতাধিক দুৰ্ঘটনাত মৃত্যু হৈছে দহগৰাকীৰো অধিক লোক গুৰুতৰভাৱে আহত হৈছে পঞ্চাছগৰাকীৰো অধিক লোক এই দুৰ্ঘটনা যাতে ৰোধ হয় তাৰ বাবে এই সৰ্বধৰ্মীয় প্ৰাৰ্থনাৰ আয়োজন কৰা হৈছে পথ দুৰ্ঘটনা ৰোধৰ বাবে এতিয়া দুৱা প্ৰাৰ্থনাই যেন শেষ ভৰসা তেওঁলোকৰ মাজত সমাজৰ হিতৰ বাবে একত্ৰিত হৈ হিন্দু মুছলমানৰ একেলগে একেখন মঞ্চত দেখিবলৈ পোৱা গ'ল দুৱা প্ৰাৰ্থনা সঁচাকৈয়ে এটা ভাল লগা খবৰ সমাজৰ হিতৰ বাবে একত্ৰিত হৈ হিন্দু মুছলমানৰ এই দুৱা প্ৰাৰ্থনা একত্ৰিত হ'ল হিন্দু মুছলমান পুৱাৰে পৰা ধাৰাবাহিক কুৰাণ পাঠ মুছলমান ধৰ্মাৱলম্বী লোকসকলৰ মাজত ইয়াৰ বিপৰীতে দেখা গ'ল নাম কীৰ্তন কৰি প্ৰাৰ্থনা কৰিবলৈ ওলাই আহিছে হিন্দু ৰাইজ একেলগে একেখন মঞ্চত দেখিবলৈ পোৱা গ'ল হিন্দু আৰু মুছলমানক হিন্দু মুছলমান ভাই ভাই বুলি ওলাই আহিল সৰ্বধৰ্মীয় ৰাইজ হিন্দু লোকৰ লগতে বাঙালী লোকেও যোগদান কৰিব সৰ্বধৰ্মীয় প্ৰাৰ্থনাত ঢিঙৰ মুৱা গাঁৱত হিন্দু মুছলমান সকলো ৰাইজে দেখুৱাইছে সম্প্ৰীতিৰ নিদৰ্শন যি নিদৰ্শনক লৈ এতিয়া ৰাজ্যজুৰি ব্যাপক চৰ্চা আৰম্ভ হৈছে ঠিঙৰ নগাঁও গড়কপ্তানী পথত সঘনাই হোৱা পথ দুৰ্ঘটনা ৰোধৰ বাবে এই বিশেষ প্ৰাৰ্থনা সভা আয়োজন কৰা হৈছে বিগত তিনি মাহত শতাধিক দুৰ্ঘটনাত মৃত্যু হৈছে দহগৰাকীৰো অধিক লোক গুৰুতৰভাৱে আহত হৈছে পঞ্চাছগৰাকীৰো অধিক লোক এই দুৰ্ঘটনাত যাতে ৰোধ হয় তাৰ বাবে এই সৰ্বধৰ্মীয় প্ৰাৰ্থনাৰ আয়োজন কৰা হৈছে পথ দুৰ্ঘটনা ৰোধৰ বাবে এতিয়া দুৱা প্ৰাৰ্থনাই যেন শেষ ভৰসা তেওঁলোকৰ মাজত সমাজৰ হিতৰ বাবে একত্ৰিত হৈ হিন্দু মুছলমানৰ একেলগে একেখন মঞ্চতে দেখিবলৈ পোৱা গ'ল দুৱা প্ৰাৰ্থনা কমালা অধীনত নিৰ্মাণ হোৱা নতুনকৈ নিৰ্মাণ হোৱা নকান্দি কৌকা পানী পথত সঘনাই সংঘটিত হৈ থকা দুৰ্ঘটনা তাৰ নিৰাময় নিৰাময়ৰ কাৰণে আজি আমি ঈশ্বৰৰ ওচৰত মানে ইছলাম ধৰ্মৰ লোক আৰু হিন্দু ধৰ্মৰ লোকসকলে মিলি আমি প্ৰাৰ্থনা কৰিব বিচাৰিছোঁ যাতে মানে কি এই অঞ্চলবাসী বা এই পথযোৱাত যাতে দুৰ্ঘটনা সংঘটিত নহয় আৰু কাৰো চকুৰে যাতে চকু পানী নাহে তাৰ কাৰণে আমি ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ তেওঁ যাতে আমাক এই ৰাস্তাটোত কোনোদিনাখন দুৰ্ঘটনা সংঘটিত কৰি আমাৰ মাজত মানে কি এটা আতংকৰ সৃষ্টি নকৰাই আৰু তাৰোপৰি মই দ্বিতীয়তে মানে আহ্বান জনাইছোঁ বিশেষকৈ বাইক চালক গাড়ী চালক সকলো লোকে তেওঁলোকে যাতে কৰামত হৈ বা এক নিচা জাতীয় দ্ৰব্য সেৱন কৰি যাতে পথছোৱাত গাড়ী নচলায় কাৰণ যিহেতু পথছোৱা এক মষিন মখিন পথ হিচাপে পৰিগণিত হৈছে যিহেতু গাড়ীৰ স্পীড যথেষ্ট স্পীডত চলায় যাৰ ফলস্বৰূপে চুমগাঁও এই অঞ্চলটোত ইতিমধ্যে প্ৰায় সপ্তাহত এসপ্তাহ সাত দিনৰ ভিতৰত চাৰিজনকৈ লোকে প্ৰাণ আহুতি দিবলগীয়া হ'ল তাৰোপৰি প্ৰায় দহ বাৰজন লোকৰ আঘাতপ্ৰাপ্ত হৈছে তাৰোপৰি বাইক পথৰ কাষত ৰখাই থোৱা যান বাহনো বহুতখিনি বহুত কেইখন যান বাহন ইতিমধ্যে ক্ষতি হৈছে সেয়েহে আমি এই অঞ্চলবাসী ৰাইজ বিশেষকৈ শংকিত হৈ পৰিছোঁ আৰু সমাজৰ মাজত এটা সচেতনতা বা সজাগ কৰাব চেষ্টা কৰিছোঁ যাতে মানে তেওঁলোকৰ যি যি গাড়ী চলাচলৰ যি ব্যৱস্থা বা মানুহৰ ৰাস্তা পাৰ কৰা যি ব্যৱস্থা সেই ব্যৱস্থাখিনি যাতে সকলোমে সকলোৱে নিয়াৰিকৈ কৰে আৰু সেইটোতো সেইটোৱে তাৰোপৰি আমি ঈশ্বৰৰ ওচৰত এটা বিনম্ৰভাৱে কাকতি কৰিছোঁ আজি ইছলাম ধৰ্মৰ লোকসকলো আহি ইয়াত ইতিমধ্যে কুৰাণ পাঠ কৰি আছে আমাৰ হিন্দু ধৰ্মৰ লোকসকলো আহি আমি ইয়াত ইতিমধ্যে নাম কীৰ্তন কৰিম আমি পথ পথ আমি নাম কীৰ্তন কৰি পেলাই আমি কিছুমান বাট নাম গাই পেলাই আমি আগতে এটি শিৱ মন্দিৰ আছে শিৱ মন্দিৰত আমি এই যি অপৰাধ বা যি অদৃশ্য যি মানে এটা হেৰি হৈ আছে সেই বস্তুটো যাতে আমাৰ এইখিনিৰ পৰা নাশ হয় আৰু তেওঁক মানে কি এটা নিৰ্দিষ্ট স্থানত আমি থৈ আহাৰ গতি কৰাৰ এটা মানে ব্যৱস্থা আমি হাতত ল'ম বুলি আমি এই ব্যৱস্থাটো আজি হাতত লৈছোঁ ৰাস্তা পোৱাৰ পিছত এক দুমাহৰ ভিতৰত চাৰি পাঁচজন মানুহ দেখুৱাইছে আৰু বহুতো আহত হৈছে আৰু সেই উদ্দেশ্যে আমি হিন্দু মুছলমান বাই বাই হিচাপে একত্ৰিত হৈ আমি এটা কিবা পৰ্ব এটা পৰ্ব এটা আৰম্ভ কৰিলোঁ আৰু সেই পৰ্বতত আমাৰ মুছলমানসকলে পুৰাণ পাঠ পুহিব জাৰলি খতম বুলি কয় আমাৰ শাস্ত্ৰত আছে জাৰলি খতম আৰু হিন্দু মানুহৰ ভাগৱত কিবা পুহিব নাম কীৰ্তন হ'ব বঙালী মানুহৰ কীৰ্তনৰ কিবা হ'ব নাম নাম কীৰ্তন হ'ব নে কি আৰু সমি সব মানে চাৰি পাঁচ গাঁও মিলি আমি এইটো মানে ফুৰিলো মানে মিলিজুলি বুলি পুৰিম বুলি ভাবি সেইটো আৰু ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিম বুলি ইয়াৰ পৰা বিভ দূৰ হ'ব বুলি আমি এটা সংগ্ৰাহ ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাম সবলৈ আমাৰ যিটো মানে অসম চৰকাৰে আমাৰ যিটো ৰাস্তা বনাই দিছে অসম মালাৰ অধীনত ত' ৰাস্তাটো বনাইছে ঠিকে আছে ৰাইজৰ সুবিধাটো বনাইছে কিন্তু ইয়াত আপোনাৰ এনেকুৱা হৈ আছে প্ৰতিদিনে দুটা তিনিটাকৈ এক্সিডেণ্ট হৈ আছে ত' সেই এক্সিডেণ্ট নিৰাময় কৰিবৰ কাৰণে আমি অসম চৰকাৰক বহুত আহ্বান জনাইছোঁ যে আমাৰ ইয়াত ডিবেটা দিয়ক ডি বেটা দিলে মানে এক্সিডেণ্টটো মানুহৰ কম হ'ব ত' ত' চৰকাৰক আমি আহ্বান জনাব বিচাৰো চৰকাৰে তেনেকুৱা পদক্ষেপ লোৱা নাই ত' স্পিড ৱৰ্কে দিছে তাতো আমাৰ ইস্ ব্ৰেকাৰ দিলেও তাতো আমাৰ এক্সিডেণ্ট হৈ আছে ত' এক্সিডেণ্টটো হৈ আছে তাকেই আমি মানুহক সজাগতা কৰাৰ কাৰণে আমাৰ হিন্দু মুছলমান চবে মিলি পেলাই আমি ইয়াত মানে এটা শান্তি পাৰ্থনা এটা আমি আৰম্ভ কৰি